नमस्कार बंधु अकल आपन लोग हकलु के आमार चैनल तलोई स्वागतम जनाइसु। बंधु अकल आमी धर्मतत्व वास्तुशास्त्र न्यूमरोलॉजी इत्यादि विषय बिलाक चर्चा करते प्रत्येक बारे आपना कौ जे आपुनी प्रार्थना करिबो, आपुनी ध्यान मेडिटेशन करार अंततो प्रार्थना करिबो आरो प्रार्थनात सद्यहते आमी धूपकाठी व्यवहार करा देखा जाए बा सुगंधि व्यवहार करा देखा जाए आरो हिंदू धर्म होक बा अन्यान्य धर्म परम्परा बिलाकतो सुगंधि व्यवहार करा एक परम्परा आसे। आपुनी आयुर्वेदिक विभिन्न चिकित्सा पद्धतित सुगंधि चिकित्सा विषयेओ उल्लेख आसे। ठीक हे धरणे एक सुंदरतम सुगंधि जेतिया आपुनी आपनार पूजा अर्चनात व्यवहार करे बा आपनार मेडिटेशनर ध्यानर कक्षत आपुनी व्यवहार करे তেতিয়া এক অলৌকিক আৰু এক সুন্দৰতম অনুভূতি আপুনি লাভ কৰাৰ লগতে বাস্তুশাস্ত্ৰ নিউমাৰলজি ধৰ্মতত্ত্ব মতে আপুনি কিছু নহয় কিছু অন্যান্য দিশতো লাভাম্বিত হ'ব পাৰে। এজন ব্যক্তি পূজা অৰ্চনা কৰোঁতেই তেওঁ জীৱনৰ কিছু দিশ শুদ্ধ ৰূপত গঢ় লয় বুলি কোৱা যায় আৰু শুদ্ধ ৰূপত তেওঁ জীৱনটো আগবঢ়াই নিবৰ কাৰণে প্ৰাৰ্থনা যিধৰণে প্ৰয়োজন, ধ্যান ধাৰণাৰ যিধৰণে প্ৰয়োজন, সেইধৰণে ধ্যান ধাৰণাত একত্ৰ হৈ নিজৰ মন আৰু আত্মাক স্থিৰ কৰিব পাৰিবৰ কাৰণে এই সুগন্ধি ব্যৱহাৰ কৰা যায়। ধূপকাঠি অতি সুন্দৰকৈ আপুনি আপোনাৰ পূজা অৰ্চনা কাৰ্যত ব্যৱহাৰ কৰিব পাৰে আৰু এক প্ৰকাৰ সুগন্ধি চিকিৎসা হোৱাৰ লগতে ই আপোনাৰ শাৰীৰিক, মানসিক, বৌদ্ধিক আৰু আধ্যাত্মিক বিকাশৰ ক্ষেত্ৰত আপোনাক সহায় কৰে। পূজা অৰ্চনাত আপোনাৰ মন একাগ্ৰ হ'বৰ কাৰণে ধূপকাঠি ব্যৱহাৰ কৰাটো বা ধূপৰ গোন্ধ ব্যৱহাৰ কৰাটো অতি প্ৰয়োজন। এই একাত্ম হ'ব পৰা অৱস্থাটোৰ কাৰণে ধূপকাঠি আপোনাক বিশেষভাৱে অনুঘটকৰ কাম কৰে। ইয়াৰ ফলত আপোনাৰ জীৱনত কেইটামান দিশৰ সুন্দৰতম ৰূপ পায় বুলি কোৱা যায়। প্ৰথম, আপোনাৰ যি আৰ্থিক দিশটো সুন্দৰতম ৰূপত যায়, আপোনাৰ যি মান সন্মান সেয়া আপুনি লাভ কৰে, আপুনি প্ৰেম আৰু আৱেগৰ বিষয়টোক অতি সুন্দৰতম ৰূপ দিব পাৰে, আপোনাৰ গুৰুৰ কৃপা বা প্ৰভুৰ কৃপা আপোনাৰ ওপৰত থাকে, আপোনাৰ ঘৰখনলৈ সুখ শান্তি বিৰাজমান হয়, আপোনাৰ সতি সন্ততিৰ সুন্দৰতম ভৱিষ্যত আপুনি কামনা কৰিব পাৰে, আপুনি আপোনাৰ স্বাস্থ্য সুন্দৰ হোৱাটো আপুনি আশা কৰিব পাৰে, আপোনাৰ জ্ঞান আৰু বুদ্ধিৰ বিকাশ হয় আৰু এখন সুন্দৰ সমাজত আপোনাৰ এটা সুন্দৰতম প্ৰতিষ্ঠা আপুনি লাভ কৰে। গতিকে এই নৱগ্ৰহ বা নৱ নটা দিশত যেতিয়া আপোনাৰ উন্নতি হয় তাকেই লক্ষ্মী প্ৰাপ্তি বুলি কয় আৰু লক্ষ্মী যন্ত্ৰও তাকে আপোনাক বাৰে বাৰে কয়। আমাৰ ধৰ্ম প্ৰক্ৰিয়াবিলাকত সুগন্ধি অবিহনে ধৰ্মকাৰ্য কৰা আপুনি দেখা নাপায়। সুগন্ধি অতি সুন্দৰভাৱে ব্যৱহাৰ কৰে আৰু ধূপকাঠি অতি সহজ আৰু সুন্দৰকৈ ব্যৱহাৰ কৰিব পৰা এক সামগ্ৰী। গতিকে আপুনি জীৱনটোৰ পৰা যেতিয়াই আপুনি কিবা কামনা কৰি বা আশা কৰি পূজা পাঠ ধৰ্ম প্ৰক্ৰিয়াবিলাক কৰে তেতিয়াই আপুনি সুগন্ধি ব্যৱহাৰ কৰে আৰু ধূপকাঠিও সেইকাৰণেই ইয়াত বিশেষভাৱে সংযোজিত হৈ থাকে। গতিকে বন্ধুসকল, অনলি মাত্ৰ আপোনাৰ মানসিক অৱস্থাটো সুন্দৰতম কৰিবৰ কাৰণে ধূপকাঠি ব্যৱহাৰ নকৰে, ই আপোনাৰ শাৰীৰিক, মানসিক, বৌদ্ধিক আৰু আধ্যাত্মিক এই চাৰিটা দিশত আপোনাক উন্নতি শিখৰ লৈ যায়। কিন্তু আজিকালি ধূপকাঠি যি প্ৰস্তুতকৰ্তাসকলে বিভিন্ন কেমিকেল বা উগ্ৰ যি শৰীৰৰ অনিষ্টকাৰক পদাৰ্থ ব্যৱহাৰ কৰে যাৰ ফলত পৰিৱেশ প্ৰদূষণ হোৱাৰ লগতে আপোনাৰ শাৰীৰিক, মানসিক, বৌদ্ধিক আৰু আধ্যাত্মিক দিশত যি উন্নতি কামনা কৰিছিলে সেই উন্নতিৰ নঘটি অৱনতি।